নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ বেঙেনা আৰু আলু এটি টেষ্টি ৰেচিপি। সকলোৱে বনাই বাৰু, মই কিন্তু কেনেদৰে বনাই সেইটোৱে আপোনালোকক দেখাইছোঁ। মই লৈছোঁ বেঙেনা তিনিটা ধুই মেলি এতিয়া এইখিনি কাটি লওঁ। বেঙেনাখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই মিক্সি বাতি এটাতে নহৰু আদা দি লৈছোঁ আৰু বিলাহী কাটি মেলি এইখিনি পিচি আনোগৈ। আৰু মই প্লেট এখনতে পিঁয়াজ এটা কাটি লৈছোঁ। এতিয়া মই আলু এটা ধুই মেলি এইটো কাটি লৈছোঁ। এতিয়া গেছতে কেৰাহী এখন পাতি মেলি কেৰাহীখন গৰম হোৱাৰ পাছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই কাটি থোৱা বেঙেনাখিনি অকণমানতে ফ্ৰাই কৰি ল'ম। বেঙেনাখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। একেখিনি তেলতে মই আলুখিনি ফ্ৰাই কৰি ল'ম। এয়া আলুখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। সেই একেখিনি তেলতে মই 5 ফোৰণ এচামুচ দি লৈছোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি লৈছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। এতিয়া মই ইয়াতে বিলাহী, আদা, নহৰু পেষ্টটো ইয়াতে ঢালি লৈছোঁ। এতিয়া মই ইয়াতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ দি লৈছোঁ। এতিয়া মই ইয়াতে হালধি আৰু সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া মই এইখিনি অকণমানতে ভাজি লৈছোঁ। মই কিন্তু বেছি মছলা দিয়া নাই, আপোনালোকে দি ল'ব পাৰে বেছি মছলা। এতিয়া মই ফ্ৰাই কৰি থৈ দিয়া বেঙেনা আলুখিনি ইয়াতে দি লওঁ। এতিয়া এইখিনি অকণমান দেৰি ভাজি লওঁ। গেছটো মিডিয়াম কৰি হাতাখন দি লৰাই আছোঁ। অকণমান পানীও দি লৈছোঁ। এতিয়া মই ইয়াতে ধনিয়া পাউডাৰ এচামুচ দি লৈছোঁ। অকণমান দেৰি সিজোৱাৰ পাছত চাওকচোন চব্জিকণ ইমান ধুনীয়াকৈ কালাৰ হৈ আহিছে। তেলখিনি ইমান ধুনীয়াকৈ ছাইডত ওলাই গৈছে চাওকচোন আপোনালোকে। এয়া বেঙেনা আৰু আলু তৰকাৰীখন হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।